তো হেল্ল' গাইছ আপোনাক স্বাগতম জনাইছোঁ আমাৰ eTips অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইছ যদি আপুনি এজন মেট্ৰিকৰ কেণ্ডিডেট তেন্তে এইটো ভিডিঅ' অকল আপোনাৰ বাবে হ'বলৈ গৈ আছে, কাৰণ যদি আপুনি মেট্ৰিক দিছিলে তেনে ক্ষেত্ৰত কিন্তু অহাকালি অৰ্থাৎ 10 তাৰিখত কিন্তু আপোনালোকৰ যি মেট্ৰিকৰ ৰিজাল্ট এই ৰিজাল্টখন প্ৰকাশ পাব। চ' এই ৰিজাল্টখন আপুনি কেনেকৈ চেক কৰিব পাৰিব বা কিমানটা বজাত আপোনাৰ ৰিজাল্টখন মুকলি হ'ব। চ' এইটো ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ সবিশেষ দেখুৱাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ শেষলৈ চাই থাকিব। যদি আপুনি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এই যি ৰিজাল্ট এই ৰিজাল্টখন চেক কৰিবলৈ হ'লে আপুনি যিকোনো এটা মোবাইল ল'ব লাগিব। মোবাইল লোৱাৰ পাছত আপুনি যিকোনো প্লে ষ্ট'ৰ অ'পেন কৰিব। প্লে ষ্ট'ৰটো অ'পেন কৰাৰ পাছত আপুনি চিম্পলি চাৰ্চ কৰিব SEBA ৰিজাল্ট। SEBA ৰিজাল্ট জাষ্ট SEBA ৰিজাল্ট লিখি চাৰ্চ কৰি দিব। যেতিয়া আপুনি SEBA ৰিজাল্ট লিখি চাৰ্চ কৰি দিব, চাৰ্চ কৰি দিয়াৰ পাছতে কিন্তু প্ৰথমতে আপোনাৰ এনেকুৱা এটা এপ শ্ব' কৰিব বা ছাজেষ্ট কৰিব। ইয়াত দেখা পাইছে ASSEB ৰিজাল্ট। জাষ্ট আপুনি এই এপটো ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰাৰ পাছত যেতিয়া আপুনি ডাউনলোড কৰাৰ পাছত আপুনি চিম্পলি অ'পেন অপশ্যনত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি অ'পেনত ক্লিক কৰিব, অ'পেনত ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ মোবাইলত এনেকুৱা কিন্তু এটা ইণ্টাৰফেচ শ্ব' কৰিব। শ্ব' কৰাৰ পাছত ইয়াতে দেখা পাইছে কাৰেণ্ট ইয়াৰ ৰিজাল্ট। ইয়াত দেখা পাইছে কাৰেণ্ট ইয়াৰ ৰিজাল্ট এণ্ড প্ৰিভিয়াছ ইয়াৰ ৰিজাল্ট, দুটা অপশ্যন দেখা পাব। যদি আপুনি কাৰেণ্ট ইয়াৰ ৰিজাল্টত ক্লিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ মোবাইল নম্বৰ দি আৰু নেম দি আপোনাৰ চাইন আপ কৰিব লাগিব। অন্যথা যদি আপুনি বেক কৰি প্ৰিভিয়াছ ইয়াৰ ৰিজাল্টত ক্লিক কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনাৰ চাইন আপ কৰাৰ প্ৰয়োজন নাই। জাষ্ট প্ৰিভিয়াছ ইয়াৰ ৰিজাল্টত ক্লিক কৰিব। যেতিয়া আপুনি প্ৰিভিয়াছ ইয়াৰ ৰিজাল্টত ক্লিক কৰিব, আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ শ্ব' কৰিব। ইয়াত দেখা পাইছে HS or AHM ৰিজাল্ট 2016 to 25। ইয়াত দেখা পাইছে ক্লিক হেয়াৰ ফৰ HSLC ৰিজাল্ট 2025। যিহেতু এতিয়ালৈকে এইটো দিয়া নাই, মই ডেমো ভিডিঅ' হিচাপে বনাই আছোঁ, সেইকাৰণে ইয়াতে 2025ৰ যি ৰিজাল্ট সেই ৰিজাল্টটো চেক কৰিব পাৰিব। আৰু অহাকালি অৰ্থাৎ 9 বজাৰ পাছতে কিন্তু আপোনালোকৰ যিখন ৰিজাল্ট সেই ৰিজাল্টটো কিন্তু ইয়াতে অপশ্যন শ্ব' কৰিব ক্লিক হেয়াৰ ফৰ ৰিজাল্ট HSLC ৰিজাল্ট 2026 এনেকুৱা এটা অপশ্যন কিন্তু ইয়াতে শ্ব' কৰিব। চ' জাষ্ট যেতিয়া আপোনাৰ 2026 বুলি শ্ব' কৰিব তাতে ক্লিক কৰিব। চ' মই সুবিধাৰ্থে মই 25ৰ ৰিজাল্টটো দেখাই দিছোঁ। চ' মই ডেমো হিচাপত 25ৰটো দেখাই দি আছোঁ। ইয়াতে কিন্তু আপোনালোকৰ 26টো ছাজেষ্ট কৰিব। ইয়াতে 26 কিন্তু আহি যাব। চ' ইয়াতে ক্লিক কৰিব ক্লিক হেয়াৰ ফৰ HSLC ৰিজাল্ট 2026। যেতিয়া আপুনি ক্লিক কৰিব, ক্লিক কৰাৰ পাছত আপোনালোকৰ যিখন ইণ্টাৰফেচ এনেকৈ কিন্তু শ্ব' কৰিব। যেতিয়া এনেকুৱা পেজটো শ্ব' কৰিব, ইয়াতে দেখা পাইছে B25। জাষ্ট ইয়াতে আপোনালোকৰ B26 লিখা থাকিব আৰু ইয়াত দেখা পাইছে এণ্টাৰ ৰোল। ইয়াতে আপোনালোকৰ যিখন ৰোল আছে চেণ্টাৰ কোডটো লিখিব লাগিব। আৰু ইয়াত দেখা পাইছে এণ্টাৰ নাম্বাৰ। ইয়াতে আপোনালোকৰ যিখন নাম্বাৰ সেই নাম্বাৰটো ইয়াতে লিখিব লাগিব। আৰু ইয়াত দেখা পাইছে 1696 এইটো হৈছে আপোনালোকৰ কেপচা কোড। ছেম ইয়াতে যিটো দিয়া থাকিব ইয়াতে এণ্টাৰ কৰিব লাগিব। চ' মই এণ্টাৰ কৰি দি আছোঁ যিকোনো এটা, যিহেতু এবাৰ কোনো হেৰি নাই, মই এটা ৰেণ্ডমলি এটা চিলেকশ্যন কৰি দি আছোঁ। চ' মই এটা ৰেণ্ডমলি চিলেকশ্যন কৰি দিছোঁ, লিখি দিয়াৰ পাছত মই কেপচা কোডটো ফিল কৰি দিছোঁ। ফিল কৰি দিয়াৰ পাছত ইয়াতে এটা অপশ্যন দেখা পাব গেট ৰিজাল্ট বুলি। যেতিয়া আপুনি গেট ৰিজাল্ট অপশ্যনত ক্লিক কৰিব, গেট ৰিজাল্ট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপোনালোকৰ যিখন ৰিজাল্টটো কিন্তু প্ৰকাশ পাব। চ' ইয়াতে কিন্তু ৰিজাল্টটো প্ৰকাশ পাইছে। ইয়াতে আপোনালোকৰ মাৰ্কছবিলাক দেখাব। ইয়াতে দেখা পাইছে থিয়ৰীৰ মাৰ্ক কিমান আছিলে, টোটেল মাৰ্ক কিমান পাইছে। চ' ইয়াতে কিন্তু দেখা পাইছে ইয়াতে দেখাব। তাৰপিছত তলফালে স্ক্ৰল কৰি কিন্তু আপুনি চাব পাৰিব যে এই ৰিজাল্টত ফাৰ্ষ্ট ডিভিজন নে ছেকেণ্ড ডিভিজন নে কোনটো ডিভিজন পাইছে। ইয়াত দেখা পাইছে এইটো কিন্তু মই যিটো ৰিজাল্ট দেখিছোঁ সেইটো কিন্তু ফাৰ্ষ্ট ডিভিজন পাইছিলে। চ' এনেকৈ কিন্তু আপুনি চেক কৰিব পাৰিব। চ' আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব। ভিডিঅ'টো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক। চ' সম্পূৰ্ণ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ। থেংক ইউ। জয় আই অসম।